ছাত্র ছাত্রী সকল, আজি মই তোমালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছো অনুশীলনী 6.2-ৰ কেইটামান প্ৰশ্ন। এই অনুশীলনীটো ক্লাছ 7ৰ পৰা মই লৈছোঁ আৰু ইয়াত ত্ৰিভুজ আৰু ত্ৰিভুজৰ ধৰ্মৰ কথা উল্লেখ কৰা আছে। ইতিমধ্যে মোৰ পূৰ্বৰ ভিডিঅ'ত মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ যে ত্ৰিভুজৰ কি কি ধৰ্ম আছে, ত্ৰিভুজ কাক বোলে পৰা আৰম্ভ কৰি ত্ৰিভুজৰ দুটা ধৰ্ম আমি আলোচনা কৰিলোঁ। এতিয়া ত্ৰিভুজ কাক বোলে বুলি ক'লে তোমালোকে কি বুলি ক'বা? তোমালোকক মই কৈছিলোঁ যে ত্ৰিভুজ কি, ত্ৰিভুজ হ'ল তিনিটা ৰেখাখণ্ডৰে গঠিত এটা বন্ধ ক্ষেত্ৰ। ত্ৰিভুজৰ প্ৰকাৰ কেইটা? বাহু হিচাপে ত্ৰিভুজৰ প্ৰকাৰ তিনিটা আৰু কোণ হিচাপে ত্ৰিভুজৰ প্ৰকাৰ তিনিটা। তিনিটা প্ৰকাৰ কি কি আছিল, কোনটো প্ৰকাৰক কি বুলি কোৱা হয় মই মোৰ পূৰ্বৰ ভিডিঅ'ত তোমালোকৰ লগত আলোচনা কৰিছোঁ। গতিকে এতিয়া মই আহিলোঁ ত্ৰিভুজৰ এটা ধৰ্ম। ধৰ্ম হ'ল ত্ৰিভুজৰ কোণ তিনিটাৰ মাপৰ সমষ্টি 180 ডিগ্ৰী আৰু ত্ৰিভুজ এটাৰ বহিকোণৰ মাপ ত্ৰিভুজটোৰ দূৰৱৰ্তী অন্তস্থ কোণৰ মাপৰ যোগফলৰ সমান। গতিকে এই দুটা ধৰ্ম আমি মোৰ পূৰ্বৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ। তো এতিয়া মই আহিছোঁ প্ৰশ্ন নম্বৰ 1লৈ। প্ৰশ্ন নম্বৰ 1টোত আছে খালী ঠাই পূৰ কৰা। তো খালী ঠাই পূৰ কৰা অংকটোত ত্ৰিভুজৰ অন্তৰ্ভাগত থকা কোণবোৰক ডেচ বোলে। এতিয়া ছাত্ৰ ছাত্ৰীসকল, ত্ৰিভুজ এটা মই আঁকি দিছোঁ তোমালোকক, চোৱা। এইটো ধৰা এটা ত্ৰিভুজ মই আঁকিছোঁ। এই ত্ৰিভুজটোৰ মই নাম দিছোঁ এ বি চি। এই ত্ৰিভুজটোৰ অন্তৰ্ভাগত, অন্তৰ্ভাগ কোনটো, এইখিনি অংশটোক কি বুলি কোৱা হয়? এই যে এইখিনি অংশ, এইখিনি অংশক কি বুলি কোৱা হয়? অন্তৰ্ভাগ বুলি কোৱা হয় বা অন্তস্থ ভাগ বুলি কোৱা হয়, আৰু ইংৰাজীত কয় ইণ্টেৰিয়ৰ পাৰ্ট। তো এই যে চোৱা, ইণ্টেৰিয়ৰ অংশ মানে অন্তস্থ অংশ। এতিয়া এই যে ইয়াৰ ভিতৰত, এই ত্ৰিভুজটোৰ ভিতৰত থকা অন্তস্থ ভাগত থকা কোণবিলাকক কি বুলি কোৱা হয়? আমি লিখিব লাগিব কি বুলি কয়? অন্তঃকোণ। কি বুলি কয়? অন্তঃকোণ। মই আগতে তোমালোকৰ লগত আলোচনা কৰিছিলোঁ এইটো কি বুলি কোৱা হয়? অন্তঃকোণ। এতিয়া আহিল ত্ৰিভুজৰ বহিভাগত থকা কোণবোৰক কি বুলি কোৱা হয়। এতিয়া ত্ৰিভুজৰ বহিভাগত এনেকৈ তোমাৰ কোণ এটা সৃষ্টি হৈ আছে, দেখিছানে? এনেকৈ কোণ সৃষ্টি হৈছে আৰু ত্ৰিভুজৰ বহিভাগত থকা কোণ, বহিভাগত আমাৰ এই কোণ যে মই এইমাত্ৰ আঁকি দেখালোঁ, চোৱা, এই এইফালে চোৱা, এইফালে বাহিৰত, দেখিছানে? ত্ৰিভুজটোৰ চি, এই ত্ৰিভুজটোৰ বহিভাগত এনেকৈ কোণ সৃষ্টি হৈছে, এই কোণটোৰ কথা কিন্তু কোৱা নাই। ত্ৰিভুজৰ বহিভাগত থকা কোণ, বহিভাগত কোণ সৃষ্টি কৰিবলৈ ইয়াৰ এডাল বাহুক আগবঢ়াই দিব লাগিব, তেতিয়া এনেকৈ কোণ সৃষ্টি হ'ব। তো এই যে কোণ সৃষ্টি হ'ব, সেইবিলাকক কি বুলি ক'ব? বহিকোণ বুলি কোৱা হ'ব। এই যে এনেকৈ ইয়াক আগবঢ়াই দিলোঁ, এইফালে এটা কোণ সৃষ্টি হ'ল, এইটোক আগবঢ়াই দিলোঁ, এইফালে কোণ সৃষ্টি হ'ল, দেখিছানে? ত্ৰিভুজৰ বাহুবোৰক যদি বঢ়াই দিয়া হয়, ত্ৰিভুজৰ বাহুবোৰক যদি বাহিৰ ফালে বঢ়াই দিয়া হয়, তেতিয়াহ'লে কি হ'ব? কোণ সৃষ্টি কৰিব, সেই কোণবিলাকক কোৱা হ'ব বহিকোণ। সেইবিলাকক কি বুলি ক'ব? বহিকোণ বুলি কোৱা হ'ব। এতিয়া প্ৰশ্নটো হ'ল যে অকল বঢ়াই দিলেই বহিকোণ হ'ব নে এনেও বহিকোণ হ'ব? চোৱাচোন, ত্ৰিভুজৰ বাহুবিলাকক যদি বঢ়াই নিদিওঁ, বঢ়াই নিদিয়াৰ পিছতো ইয়াত কোণ কিন্তু সৃষ্টি হয়, দেখিছানে? এইফালে এটা অন্তস্থ কোণ আছে, দেখিছানে নাই? এইটো এইটো অন্তস্থ কোণ, অন্তস্থ কোণ বা অন্তকোণ আছে। এতিয়া এইফালেও এটা কোণ সৃষ্টি হৈয়ে আছে, কিন্তু আমি এই কোণটোৰ বিষয়ে এতিয়া নিশিকোঁ। এই কোণটো বহিকোণে হয়, কিন্তু আমি যিটো বহিকোণৰ কথা কৈছোঁ, সেইটো ত্ৰিভুজটোৰ বাহুকেইডালক বঢ়াই দি পেলাইনি পোৱা কোণটোৰ কথাহে কৈছোঁ, দেখিছা? তো এই বহিকোণকেইটাৰ কথাই আমি আলোচনা কৰিম। আৰু এই বহিকোণৰেই ধৰ্ম আমাক দিয়া আছে যে ত্ৰিভুজৰ যিকোনো এডাল বাহুক বঢ়াই দিয়াৰ পিছত, বঢ়াই দিলে যিটো বহিকোণ উৎপন্ন হয়, সেই কোণটোৰ মাপ ত্ৰিভুজটোৰ দূৰৱৰ্তী অন্তস্থ কোণৰ
মাপৰ যোগফলৰ সমান মানে এই কোণটো চোৱা ইয়াত বঢ়াই দিছোঁ এই কোণটোৰ মাপ এই দূৰৱৰ্তী দূৰত থকা অন্তস্থ কোণৰ মাপৰ যোগফলৰ সমান হ'ব তাৰমানে এই কোণটো আৰু এই কোণটো যোগ কৰি দিলে এই দুটা কোণ যোগ কৰিলে যিটো পাম এই দুটা কোণ যোগ কৰিলে আমি যিটো পাম সেইটো ইয়াৰ সমান হ'ব এই কোণটোৰ সমান হ'ব তে ছাত্ৰ ছাত্ৰীসকল দুই নম্বৰ প্ৰশ্নটোত আমাক চোৱা কি দিছে ছাত্ৰৰ তলৰ চিত্ৰৰ পৰা এক্স নিৰ্ণয় কৰা এ এটা ত্ৰিভুজ দিয়া আছে ইয়াৰ এডাল বাহুক বঢ়াই দিয়া হৈছে আৰু তাত ত্ৰিভুজটোৰ বাহিৰ ফালে কি হৈছে এক্স এটা কোণ সৃষ্টি হৈছে আৰু আমাক এই এক্স কোণটোৰ মান উলিয়াব লাগে ইতিমধ্যে মই আলোচনা কৰা ধৰ্মকেইটাৰ পৰা এটা ধৰ্ম মই কৈছিলোঁ ত্ৰিভুজৰ বহিষ্ঠ কোণ সমান কাৰ হয় দূৰৱৰ্তী অন্তস্থ কোণৰ যোগফলৰ সমান এই যে এক নম্বৰ প্ৰশ্নটো আমি এক্সৰ মান যদি উলিয়াবলৈ যাওঁ তেতিয়াহ'লে আমি ত্ৰিভুজটোৰ দূৰৱৰ্তী অন্তস্থ কোণ 50 ডিগ্ৰী আৰু 70 ডিগ্ৰী যোগ কৰি দিলে আমি পাই যাওঁ 50 আৰু 70 যোগ কৰিলে এক্সৰ মান কিমান পাম 120 পাম ঠিক সেইদৰে বি নম্বৰটোত আমি যদি কৰোঁ কি পাম 100 ডিগ্ৰী কাৰ সমান এই 50 ডিগ্ৰী কোণটো আৰু এক্স কোণটোৰ যোগফলৰ সমান গতিকে 50 আৰু 100 যোগ কৰিলে যদি 100 হয় তেতিয়াহ'লে এক্সৰ মান কিমান হ'ব আমি গম পাম কেনেকৈ 100ৰ পৰা 50 বাদ দিলে আমি পাই যাম এক্সৰ মান 50 ডিগ্ৰী ঠিক সেইদৰে আমি যদি এই 3 নম্বৰ প্ৰশ্নটো চাওঁ 3 নম্বৰ প্ৰশ্ন বহিকোণটো বা বহিষ্ঠ কোণটো কোণটো এই 120 ডিগ্ৰী কোণটো যিটো ত্ৰিভুজটোৰ বাহিৰ অংশত বহি অংশত সৃষ্টি হৈছে সেই সৃষ্টি বহি অংশত সৃষ্টি হোৱা কোণটো হ'ব 120 ডিগ্ৰী কোণ এই কোণটোৰ মাপ কিমান হ'ব দূৰৱৰ্তী অন্তস্থ কোণ এক্স আৰু 90 ডিগ্ৰী কোণটোৰ যোগফলৰ সমান এক্স যোগ 90 কৰিলে 120 পায় গতিকে এক্সৰ লগত আমি মনত পেলাম যে 90ৰ লগত কি যোগ কৰিলে 120 হ'ব গতিকে এক্সৰ মান উলিয়াবলৈ হ'লে আমি 120ৰ পৰা 90 বাদ দি দিম আৰু উত্তৰটো পাই যাম 30 ডিগ্ৰী কিন্তু পোনে পোনে আমি এই অংকটো নকৰি পৰীক্ষাত কি ধৰণে কৰিব লাগিব এইটোৱে আমি চাওঁ আহা এক নম্বৰ প্ৰশ্নটো আমি কৰিবলৈ যাওঁতে মই এইটো মুচি দি আছোঁ এক নম্বৰ প্ৰশ্নটো সমাধান বুলি লিখিম আৰু কৰিম এনেকৈ চোৱা সমাধান আমি জানো যে আমি কি জানো ধৰ্মটোৰ কথা লিখিম আমি জানো যে বহিষ্ঠ কোণ বা বহিকোণ সমান কি হয় দূৰৱৰ্তী অন্ত কোণ দুটাৰ যোগফল কি বুজিলা আমি সেই ধৰ্মটো লিখিছোঁ ত্ৰিভুজৰ যিটো ধৰ্মত আমাক কৈছিল ত্ৰিভুজৰ যিকোনো এটা বহিকোণ দূৰৱৰ্তী ইয়াত ৰেফ কাৰ্ডডাল দিয়া নাই ৰেফ কাৰ্ড দিব লাগে দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফল অৰ্থাৎ যদি আমি বহিষ্ঠ কোণ ইয়াৰ এই চিত্ৰটোত চাওঁ ত্ৰিভুজটোৰ বহিষ্ঠ কোণ হ'ল এক্স তেনেহ'লে আমি লিখিব লাগিব এক্স সমান দূৰৱৰ্তী অন্তকোণ মানে কি ইয়াত কি আছে এই এক্স কোণটোৰ ওচৰৰ কোণটো নধৰোঁ তাৰ বাকী দুটা কোণ 50 ডিগ্ৰী আৰু কি আছে 70 ডিগ্ৰী আছে আৰু যোগফলটো কিমান 50 যোগ 70 অৰ্থাৎ আমি পাই যাম 120 ডিগ্ৰী তে ছাত্ৰ ছাত্ৰীসকল তোমালোকে দেখিলা মই কেনেকৈ পৰীক্ষাত এই প্ৰশ্নটো উত্তৰ কৰিব লাগিব মই লিখি দিলোঁ এইটো আছিল আমাৰ এ নম্বৰৰ উত্তৰ যদি আমি বি নম্বৰৰ উত্তৰ কৰিবলৈ যাওঁ তেতিয়া আমি এই একেধৰণেই কৰিম চোৱা বি নম্বৰটো এইটো এ নম্বৰৰ উত্তৰ আছিল এ নম্বৰ উত্তৰটো হ'ল আমি জানো যে বহিকোণ সমান দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফল তাৰ মানে বহিকোণ আছিল এক্স এক্স সমান কি হ'ব 50 যোগ 70 সমান 120 ডিগ্ৰী এতিয়া মই যাম বি নম্বৰ প্ৰশ্নটো কৰিবলৈ বি নম্বৰ প্ৰশ্নটোত মই ঠিক সেইদৰেই আমি জানো যে বহিকোণ এইটো লিখি ল'লোঁ লিখি লোৱাৰ লগে লগে যিহেতু চিত্ৰটো বেলেগ হ'ব চিত্ৰটো কি আহিব এই চিত্ৰটো আহিব এই চিত্ৰটোত চোৱা বহিকোণ মানে
एश डिग्री दिया आसे देखिसने समान कि हम पंचाश जुग पंचाश डिग्री जुग एक्स हम इतना यूटे जो एने के एश माने जो है तेहले पंचाश डिग्री जुग एक्स माने कि हम एश लिख पारिम तार माने जो एश डिग्री माने जो आम लिख पारूँ फिफ्टी डिग्री प्लस एक्स तेहले आम लिख पारिम पंचाश डिग्री जुग एक्स माने एश डिग्री अर्थात आम यू लिख पारिम जे एक्स समान एश डिग्री वियोग पंचाश डिग्री एतेके आमार उलियाबलगिया एक्सर मान पाई जाम पंचाश डिग्री एतु आसिल आमार दुई नम्बर प्रश्न तो ठीक तीनी नम्बर जितु चित्र आकिसिलु हे चित्र तो थका प्रश्न तो तुम लोग एने धरणे करिब पारिबा तो आशा करूँ तुम लोग इयात थका बाकी किता प्रश्न करिबा करि देखुआबा एतिया मय मोर आजिर भिडिओ इते साम विचार मैं मोर परवर्त भिडिओ तुम लोगों आग बढ़ाम यार परवर्त अंश यह पाठ तो और चार प्रश्न आए चार प्रश्न मोर पिछर भिडिओ मैं तुम लोग प्रेरण करम धन्यवाद।